নমস্কাৰ গাইজ, আজি এটি পাৰ্চেল ভিডিঅ' লৈ আহিছোঁ। আহকচোন চাওঁ পাৰ্চেলটোত কি আছে। এখন হাতেৰে মোবাইল ধৰি আছোঁ, তাৰ বাবে পেকেটটো আগতেই খুলি ল'লোঁ। এতিয়া আহকচোন আমি একেলগে চাওঁ। মই বাৰু দেখিছোঁ আগতে, আপোনালোককো দেখুৱাওঁ কিনো আনিছোঁ। কি হ'ব পাৰে বাৰু ভাবকচোন। ডায়েৰী কোনে কোনে লিখে বাৰু মোক জনাবচোন কমেণ্ট কৰি। ডায়েৰী লিখা অভ্যাসটো আছেনে? মোৰ হ'লে আছে। এয়া পাৰ্চেলটো উলিয়াবই পৰা নাই, উলিয়ালোঁ বাৰু। এইটো আছে আৰু এইখন আছে ইনভইচ, মানে ৰিচিপ্টখন। আচলতে এইটো এটা ডায়েৰী হয়। দেখিবলৈ কিতাপ যেন লাগিছেনে? কিন্তু নহয়, এয়া ডায়েৰী হয়। এটা প্লাষ্টিক পেকেট আছে, এইটো উলিয়াই ল'লোঁ। এতিয়া চাওকচোন ডায়েৰীখন। এয়া উকা। মই মানে দোকানত পোৱা নাই উকা ডায়েৰী, সেইবাবে অনলাইন পাই গ'লোঁ, তাৰ পৰা অৰ্ডাৰ কৰি দিলোঁ আৰু। কিবা লিখা আছে আগফালে, চাওকচোন। মেক ইয়'ৰ চেল্ফ এ প্ৰায়ৰিটি। সঁচাই দেই, আজিকালি যি দিন যুগ পৰিছে, নিজকে প্ৰাধান্য নিদিলে একেবাৰে শেষেই আৰু। ভাবিলোঁ ময়ো চাই মেলি নিজকে প্ৰাধান্য দিওঁৱেই নেকি, সেইটো দেখি থাকিলে, সেইবাবে ল'লোঁ। ইয়াৰ দামটো হ'ল আপোনাৰ 349 টকা, কিন্তু মই অফাৰত পাইছোঁ 189 টকা। ডায়েৰীটো ভাল লাগিছেনে? এবাৰ জনাবচোন আপোনালোকে। মোৰ হ'লে খুব ভাল লাগিছে ডায়েৰীটো।